নিশ্চয়কৈ কথাটো এইটো নহয় যে সৰু সুৰা আন্দোলন আন্দোলন আন্দোলনেই হয়, আৰু আমি এটা গণতান্ত্ৰিক সংগঠন, আৰু গণতান্ত্ৰিক সংগঠনে গণতান্ত্ৰিকভাৱেহে আন্দোলন কৰিম, আৰু আমি সাংবাদিকৰ বাবে এই যুঁজ আগন্তুক দিনতো চলাই যাই থাকিম, এইটো জাফাৰ তৰফৰ পৰা এটা প্ৰতিশ্ৰুতি। কিন্তু কথা হ'ল, যেতিয়া চৰকাৰে ডাঙৰ ডাঙৰ কথা কয়, চৰকাৰে কয় যে আমি জিহাদী বিচাৰি ওলাইছোঁ, চৰকাৰে কয় যে আমি ড্ৰাগ মাফিয়া বিচাৰি ওলাইছোঁ আৰু তেওঁলোকক এনকাউণ্টাৰ কৰে, কিন্তু গুৱাহাটী চহৰৰ মাজমজিয়াত পুলিচৰ সন্মুখতে যেতিয়া সাংবাদিকৰ ওপৰত আক্ৰমণ কৰা হয়, তেতিয়া ক'ত যায় অসম আৰক্ষী, ক'ত যায় অসমৰ এই প্ৰশাসন, অসমৰ এই চৰকাৰ? আমি এটাই দাবী জাফা তৰফৰ পৰা যে সাংবাদিকৰ ওপৰত বাৰম্বাৰে যি আক্ৰমণ হৈ থাকে, যি নিগৃহীত হৈ থাকে সাংবাদিক, এয়া বন্ধ হ'ব লাগে। আৰু যোৱা তিনিদিন আগত যি ঘটনা সংঘটিত হ'ল গুৱাহাটী চহৰৰ মাজমজিয়াত, ৰাজধানীৰ মাজমজিয়াত, এইটো সঁচাকৈ নিন্দনীয় এক বিষয়। আৰু আমাৰ নিজৰে লাজ লাগে যে বাৰে বাৰে কিয় সাংবাদিকে কিয় টাৰ্গেট হয়, কেতিয়াবা পুলিচে সাংবাদিকক টাৰ্গেট কৰে, কেতিয়াবা এনেকুৱা কিছু দুষ্টচক্ৰৰ মানুহে সাংবাদিকক টাৰ্গেট কৰে। কেতিয়া বন্ধ হ'ব সাংবাদিকৰ ওপৰত এই নিৰ্মম প্ৰহাৰ বা এই আক্ৰমণ? এইটোৱে আজি আমি এক স্মাৰক পত্ৰ দি অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ আমাৰ এইটোৱে আবেদন, আজি আমি জাফাৰ তৰফৰ পৰা লগতে আমাৰ দল সংগঠন আমাৰ লগত আছে, আমি সকলোৱে আজি বঙাইগাঁও জিলা প্ৰশাসনৰ লগত আমি অলপ সময় পিছতে মিলিত হ'ম। তেওঁলোকৰ ফালৰ পৰাই, আমাৰ জাফাৰ তৰফৰ ফালৰ পৰা তেওঁক এটা মেমৰাণ্ডাম দিয়া হ'ব, আৰু আমি আশাবাদী, নিশ্চয়কৈ আমি আশাবাদী যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী এবাৰ কিবা এটা উচিত পদক্ষেপ ল'ব সাংবাদিকৰ সুৰক্ষাৰ বাবে। কমলা শইকীয়াৰ পৰা আৰম্ভ কৰি পৰাগ কুমাৰ দাসলৈকে, পৰাগ কুমাৰ দাসৰ পৰা আৰম্ভ কৰি বঞ্জিত তালুকদাৰলৈকে, ঠাকুৰীয়ালৈকে, এই যে সাংবাদিকবিলাকৰ ওপৰত যে বাৰে বাৰে অত্যাচাৰ হৈ আছে, দীৰ্ঘদিনৰ পৰা অত্যাচাৰ হৈ আছে, আমি প্ৰতিবাদ কৰিছোঁ, আমি মেমৰেণ্ডাম দিছোঁ, তাৰ পিছতো কিন্তু এনেকুৱা ধৰণৰ কিন্তু অত্যাচাৰ কিন্তু হাম কটা নাই। আৰু কিমান এনেকুৱা অত্যাচাৰ সহ্য কৰিব লাগিব? আজি যদি সংবাদ মাধ্যম নাথাকিলেহেঁতেন, তেনেহ'লে ভাৰতবৰ্ষৰ গণতন্ত্ৰ কিন্তু সুস্থিৰ হৈ নাথাকিলেহেঁতেন। কি প্ৰশাসন, কি জনসাধাৰণ, সকলোকে কিন্তু সংবাদ মাধ্যমৰ প্ৰয়োজনীয়তা আছে। আৰু সংবাদ মাধ্যম যদি নিৰাপদ নহয়, তেনেহ'লে আমাৰ দেশৰ কোনবোৰ মানুহ নিৰাপদ? আচল যিবিলাক সংবাদ মাধ্যম, গণতন্ত্ৰৰ আমি যাক চতুৰ্থ স্তম্ভ বুলি কওঁ, সিহঁতৰ ওপৰতে যদি বাৰে বাৰে অত্যাচাৰ কৰি থকা হয়, তেনেহ'লে আচলতে চৰকাৰখনে কাক সুৰক্ষা প্ৰদান কৰিছে? গতিকে এই যে বাৰে বাৰে দীৰ্ঘদিনৰ পৰা আৰম্ভ কৰি গৌৰী লংকেশ্বৰৰ পৰা আৰম্ভ কৰি পৰাগ কুমাৰ দাসৰ পৰা আৰম্ভ কৰি কমলা শইকীয়ালৈকে, এই যে কাৰোবাক হত্যা কৰা হৈছে, কাৰোবাক অত্যাচাৰ কৰা হৈছে, গুৱাহাটীৰ মাজমজিয়াত যে অত্যাচাৰ কৰা হৈছে, অত্যাচাৰ কৰাৰ পিছত আকৌ সেই যিবিলাক অপৰাধী, অপৰাধীবিলাকক আকৌ এচাম মানুহে ৰক্ষণাবেক্ষণ দিছে। গতিকে এই সাংবাদিকসকলৰ সুৰক্ষাৰ কাৰণে অসম বিধানসভাত হিমন্ত বিশ্ব শৰ্মাই যথেষ্ট আইন প্ৰণয়ন কৰে, যথেষ্ট তেওঁলোকে নীতি নিৰ্ধাৰণ কৰে। গতিকে পৰৱৰ্তী যি বিধানসভাৰ অধিৱেশন আৰম্ভ হ'ব, এই অধিৱেশনতে সাংবাদিকসকলৰ সুৰক্ষাৰ কাৰণে এখন বিধায়ক তেওঁলোকে উত্থাপন কৰিব লাগে, সাংবাদিকসকলৰ সুৰক্ষাৰ কাৰণে নতুন তেওঁলোকে নীতি নিৰ্ধাৰণ কৰিব লাগে। এয়াই আমি বঙাইগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা দাবী জনাইছোঁ। যোৱা তিনিদিনমান আগত গুৱাহাটী চহৰৰ মাজমজিয়াত যি সাংবাদিকক বৰ্বৰভাৱে আক্ৰমণ কৰিলে এচাম দুষ্কৃতিকাৰীয়ে, সেইসকলক তদন্তমৰ্মে আইনৰ আওতালৈ আনিবৰ কাৰণে আমি বঙাইগাঁও জিলা আমচিয়াৰ দাবী উত্থাপন কৰিছোঁ। আৰু এটা কথা ক'ম যে চৰকাৰখনে প্ৰতিবাৰে ইমান আন্দোলন কৰাৰ পিছত, ইমান গৰিহণা দিয়াৰ পিছতো সেইখিনি কথাত কোনো ধৰণৰ কাণসাৰ দিয়া নাই। এই ক্ষেত্ৰতো আমি চৰকাৰখনক ধিক্কাৰ জনাইছোঁ। আৰু সাংবাদিকৰ ওপৰত আক্ৰমণৰ ঘটনা, এইটোৱেই লাষ্ট বুলি আমি চৰকাৰক ক'ব খুজিছোঁ, যাতে এইটোৱেই লাষ্ট হয়। পৰৱৰ্তী সময়ত যদি এনেকুৱা ধৰণৰ হয়, সাংবাদিক সমাজক লগত লৈ আমি আমচুৱে বৃহৎভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম।